তো আজি আমি আলোচনা কৰিম ডেসিমেল ফ্ৰেকচনৰ ওপৰত। ঠিক আছে, ডেসিমেল ফ্ৰেকচন মানে কি? দশমিক ভগ্নাংশ। দশমিক ভগ্নাংশৰ ওপৰত আমি আজি বিতংভাৱে আলোচনা কৰিম। আগৰ চেপ্টাৰটোত আমি অলৰেডি ফ্ৰেকচনৰ ওপৰত পঢ়ি গৈছিলোঁ, ফ্ৰেকচন কেইপ্ৰকাৰ, চিম্পল ফ্ৰেকচন আৰু কি আছিলে মিক্স ফ্ৰেকচন। চিম্পল ফ্ৰেকচনৰ দুটা ভাগত ভাগ কৰে, কি আছিলে আমাৰ প্ৰপাৰ ফ্ৰেকচন আৰু ইম্প্ৰপাৰ ফ্ৰেকচন। ঠিক আছে, আৰু এটা মিক্স ফ্ৰেকচন মানে প্ৰকৃত ভগ্নাংশ, অপ্ৰকৃত ভগ্নাংশ আৰু মিশ্ৰ ভগ্নাংশ। এতিয়া আমি আলোচনা কৰিম ডেচিমেল ফ্ৰেকচনৰ ওপৰত। ডেচিমেল ফ্ৰেকচন মানে আমাৰ দশমিক ভগ্নাংশ। ঠিক আছে, দশমিক ভগ্নাংশ। এতিয়া আমাৰ ডেচিমেল ফ্ৰেকচন বা দশমিক ভগ্নাংশ কোনবিলাক? যোন যেতিয়া আমি ধৰিবা প্ৰপাৰ ফ্ৰেকচন বা ইম্প্ৰপাৰ ফ্ৰেকচনৰ আমি মান উলিয়াবলৈ যাওঁ, তেতিয়া আমি কি পাওঁ? আমি ডেচিমেল ফ্ৰেকচন বা দশমিক ভগ্নাংশ পাওঁ। ধৰি লওক প্ৰপাৰ ফ্ৰেকচন এটা, এক্সাম্পল হিচাপে প্ৰপাৰ ফ্ৰেকচন এটা ধৰি ল'লোঁ দুভাগৰ এক বা ওৱান বাই টু। ঠিক আছে, ইয়াৰ এতিয়া আমি মান উলিয়াম। মান উলিয়াবলৈ আমি কি কৰিম? দুইৰে এক হৰণ কৰিম। ইয়াত দশমিক দিলোঁ, দশমিক দিওঁতে কি হ'ল? শূন্য হ'ল, পাঁচেদি দিলোঁ, পাঁচ দুগুণ দহ। ঠিক আছে, এতিয়া ইয়াৰ মানটো কিমান হ'ল? ইয়াত যিহেতু দশমিক পাঁচ, ঠিক আছে, ইয়াৰ আগত শূন্য এটাও আমি বহাব পাৰোঁ। এইটো হৈ গ'ল আমাৰ ডেচিমেল ফ্ৰেকচন বা দশমিক ভগ্নাংশ। ঠিক আছে, এইটো হ'ল ডেচিমেল ফ্ৰেকচন বা দশমিক ভগ্নাংশ। এইটো হৈছে আমি কিহৰ পৰা নিলোঁ? এইটো প্ৰপাৰ ফ্ৰেকচনৰ পৰা আমি কিহলে নিলোঁ? আমাৰ প্ৰপাৰ ফ্ৰেকচনৰ মান এটা উলিয়াইছোঁ। মান এটা উলিয়াওঁতে আমি কি পালোঁ? ডেচিমেল ফ্ৰেকচনটো পালোঁ বা দশমিক ভগ্নাংশটো আমি পালোঁ। বা ইম্প্ৰপাৰ ফ্ৰেকচনৰ এটা উদাহৰণ আমি লওঁ। ধৰি লওক এইট বাই থ্ৰী, এইটো কেনেকৈ যাব? এইট বাই থ্ৰী হ'লে আমি কি কৰিব লাগিব? আঠক আমি তিনিৰে হৰণ কৰিব লাগিব। তিনিৰে তিনি দুগুণ কিমান হ'ব আমাৰ? তিনি দুগুণ ছয়। ঠিক আছে, দুই আমাৰ নামি আহিলে। এতিয়া তিনিৰে দুই ঘৰত নাযায় কাৰণে আমি দশমিক ব্যৱহাৰ কৰিলোঁ। শূন্য হ'ল, ছয় তিনিগুণ ওঠৰ, সেইটো দুই নামি আহিলে। আকৌ দশমিক থকাৰ কাৰণে শূন্য হ'ল, আকৌ ছয় তিনিগুণ ওঠৰ, আকৌ দুই হ'ল, ছয় তিনিগুণ। লিখিব পাৰোঁ যে টু পইণ্ট ছিক্স ছিক্স এনেকৈ লিখি যাব পাৰোঁ। কিন্তু ছয় ছয় পিছত আকৌ কণ্টিনিউ আমাৰ কি হৈ গৈ আছে? ছয় ছয় গৈ আছে। এতিয়া যিহেতু ছয় পিছৰ সংখ্যা ডাঙৰ, এইকাৰণে আমাৰ ইয়াৰ পিছৰ ছয়টোৰ জেগাত আমি এক এটা যোগ কৰি সাত লিখিব আমি পাৰোঁ। এতিয়া ইয়াৰ মানটো কিমান হ'ল? এইট বাই থ্ৰী মানটো কিমান হ'ল? টু পইণ্ট ছিক্স ছেভেন। আকৌ আমি দশমিকৰ পিছৰ আমি সংখ্যাকেইটা বা পইণ্টৰ পিছৰ সংখ্যাকেইটা আমি এটা এটাকৈ পঢ়োঁ। এতিয়া টু পইণ্ট ছিক্স ছেভেন বুলি আমি পঢ়িলোঁ। ঠিক আছে, এইটো এটা ইম্প্ৰপাৰ ফ্ৰেকচন, এইটো হৈ গ'ল আমাৰ ডেচিমেল ফ্ৰেকচন। ঠিক আছে, এতিয়া আমাৰ ডেচিমেল ফ্ৰেকচন যাৰ যাৰ ৱৰ্কশ্বপ কেলকুলেশ্যন আছে, ডেচিমেল ফ্ৰেকচনৰ পৰা দুটা টাইপতে আহিব। কনভাৰ্ট দ্য ইম্প্ৰপাৰ বা প্ৰপাৰ ফ্ৰেকচন টু ডেচিমেল ফ্ৰেকচন, বা কনভাৰ্ট ডেচিমেল ফ্ৰেকচন টু ফ্ৰেকচন, বা প্ৰপাৰ ফ্ৰেকচন বা ইম্প্ৰপাৰ ফ্ৰেকচন, এই দুটা পেটাৰ্ণতে আহিব। এতিয়া আমি এক্সাম্পল লৈ পেলাই আমি ফ্ৰিকচনৰ পৰা কেনেকৈ ডেচিমেল ফ্ৰিকচনলৈ নিয়ে আৰু আমি কি কৰিম ফ্ৰিকচনৰ পৰা আমি কিহলৈ নিম? ডেচিমেল ফ্ৰিকচনলৈ নিম। ঠিক আছে, এতিয়া অলৰেডি আমি কৰি আহিছোঁ প্ৰপাৰ ফ্ৰিকচনৰ পৰা ধৰি ল'লোঁ। আকৌ একেই আমি উদাহৰণ এটা ধৰিছোঁ, ওৱান বাই টু, সেইটোৱে আমি পেলাই কি হ'লে নিছিলোঁ? আমি ডেচিমেল ফ্ৰিকচনলৈ নি পেলাই আমি ডেচিমেল ফ্ৰেকচনলৈ ডেচিমেল ফ্ৰেকচনত কি কেনেকৈ নিম? আমি আগতে কৰিয়ে আহিছোঁ, এইটো আমি কৰিছোঁ একক দুই দি হৰণ কৰি কিমান পাইছিলোঁ? পইণ্ট ফাইভ পাইছিলোঁ, একেই হ'ব এতিয়া পইণ্ট ফাইভ। এইটো কিহত আছিলে? এইটো ফ্ৰেকচনত আছিলে, আমি হৰণ কৰি পেলাই ডেচিমেল ফ্ৰেকচনলৈ ল'লোঁ। এতিয়া এই ডেচিমেল ফ্ৰেকচনটো আকৌ আমি ফ্ৰেকচনলৈ কনভাৰ্ট কৰিম। ফ্ৰেকচনলৈ কনভাৰ্ট কেনেকৈ কৰিম? আমি এচতে লিখি ল'লোঁ, ধৰক এইটো ডেচিমেলত আছে, এইটো ডেচিমেলত আছে, কি আছে? জিৰ' পইণ্ট ফাইভ আছে। ঠিক আছে, এইটো আমাৰ কিহত আছে? জিৰ' পইণ্ট ফাইভ আছে। এতিয়া আমি কিহলৈ কনভাৰ্ট কৰিম? ফ্ৰিকচনলৈ কনভাৰ্ট কৰিম। ঠিক আছে, আমি ফ্ৰিকচনলৈ কনভাৰ্ট কৰিম। এতিয়া জিৰ' পইণ্ট ফাইভ আছে, ঠিক আছে, জিৰ' পইণ্ট ফাইভ আছে মানে ইয়াৰ ওপৰত আমাৰ একেটা নহ'ব, সদায় তলত আমাৰ একেটা হ'ব। ঠিক আছে, একেটা হ'লে ওপৰটো কি হৈ গ'ল? লভ হৈ গ'ল, তলৰটো আমাৰ হৰ হৈ গ'ল। এতিয়া আমি কিহলৈ নিম? ফ্ৰিকচনলৈ নিম। এতিয়া দশমিক এটাৰ পাছত আছে, দশমিক এটাৰ পাছত আছে, সেইকাৰণে আমি দুইটাকে কি দিয়ে হৰণ কৰি পূৰণ কৰি দিম? আমি দহেৰে পূৰণ কৰি দিম। এতিয়া দহেৰে ওপৰক পূৰণ কৰিলে কিমান হ'ব? আমি পইণ্ট ফাইভৰ লগত দহ পূৰণ কৰিলে কিমান হ'ব? ফাইভ হ'ব, কাৰণ দশমিকটো ঠিক হ'ল আৰু দহ এগুণ দহ। এতিয়া পাঁচেৰে যদি আমি কাটি দিওঁ কিমান হ'ব? এইটো দুই হ'ব, এইটো কিমান হ'ব? দুভাগৰ এক বা ওৱান বাই টু আমি অলৰেডি
আমি এইটো মান পাই গলো মানে এইটো মান পাই গলো মানে ফ্রিকশনৰ পৰা ডেসিমেল ফ্রিকশনলৈ আমি কেনেকে নিবলব লাগে আমি অলরেডি গম পালো আৰু ডেসিমেল ফ্রিকশনৰ পৰা আমি কেনেকে ফ্রিকশনলৈ নিব লাগে আমি গম পালো ঠিক আছে এই দুটাই হৈ গল আমাৰ জানিবলগীয়া কথা ডেসিমেল ফ্রিকশন চ্যাপ্টাৰটোত